আৰু এটা ভাইৰেল ভিডিঅ' দেখুৱাম হাস্পাতাল এখনত হাতী আৰু এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈ পৰিছে পশ্চিমবংগৰ উত্তৰবংগৰ বিন্নাগুৰিৰ আৰ্মি হাস্পাতালত সোমাল হাতী হাতীটো কেনেকৈ সোমাল হাতীটোৱে তাত কি কৰিলে সেয়া আমি সেই ভিডিঅ' যোগে আপোনালোকক দেখুৱাম যি ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়া যোগে ভাইৰেল হৈ পৰিছে আমিও দেখাবলৈ ওলাইছোঁ সেই ভিডিঅ' যি ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত আৰু এয়া এটা হাতী হাতীটোৱে হাস্পাতালত প্ৰৱেশ কৰিছে হাতীটো হাস্পাতালত সোমাইছে আৰু হাস্পাতালখনত সেই সময়ছোৱাত যিহেতু বহু বিশেষ এটা তাত যথেষ্ট লোক থাকে সাধাৰণতে কিন্তু এই সময়ছোৱাত তাত দেখিবলৈ পোৱা নাই কিন্তু হয়তোবা তাত থকা লোকসকলে সেই সময়ছোৱাত যিহেতু নিশাৰ ভাগত হোৱা যেন বুট হৈছে গতিকে তেওঁলোকে সেই স্থানৰ পৰা হাতীটো দেখি ভয়ত আঁতৰি গৈছে যিয়ে নহওক যিহেতু কেমেৰাত বন্দী হৈছে আৰু বহুতে মোবাইল ফোনতো আবদ্ধ কৰিছে মোবাইলৰ কেমেৰাত আবদ্ধ কৰিছে এটা প্ৰকাণ্ড হাতী চিকিৎসালয়খনৰ ভিতৰত সোমাই আহিছে আৰু সিমানলৈকে যিহেতু ভিডিঅ'টো আছে গতিকে চিকিৎসালয়ৰ ভিতৰত হাতী সোমাল কেনেকৈ হাতীটোৱে এনেধৰণে সোমাই আহিছে আৰু তাত যিসকল লোক আছে হয়তো ভয়তে তেওঁলোকে সেই স্থানৰ পৰা আঁতৰি গৈছে হয়তো নিৰাপত্তাৰক্ষী সেই স্থানৰ পৰা ভয়তে আঁতৰি যাব পাৰে গতিকে চিকিৎসালয়খনৰ এই ঠাইখিনি অন্ততঃ খালী ঠাই এই ঠাইখিনিত এনেধৰণে সোমাই আহিছে হাতীটোৱে কিন্তু হাতীটো সোমোৱাৰ লগে লগে যে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে সেয়া নিশ্চিত এটা প্ৰকাণ্ড হাতী এনেধৰণে এখন চিকিৎসালয়ৰ ভিতৰত সোমাই আহে আৰু সেই সোমাই অহা ভিডিঅ'টো ইতিমধ্যে ভাইৰেল হৈছে হাতীটো ঠিক সিমানলৈকে সোমাই আহিছে এয়া দেখিবলৈ পোৱা গৈছে কিন্তু ইয়াৰ পিছত হাতীটো কেনেধৰণে ওলাই গ'ল বা কি হ'ল সেয়া জানিব পৰা নাই কাৰণ যাৰ কেমেৰাত বন্দী হৈছে তেওঁ ইমানলৈকেহে যিহেতু তেওঁৰ কেমেৰাত বন্দী হৈছে হাতীটো প্ৰকাণ্ড এটা হাতী আৰু যাকে লৈ সেই চিকিৎসালয়খনত অনুমান কৰিব পাৰি যে যথেষ্ট যদি লোকো আছিল বা ৰোগীসকলতো আছেই ৰোগীসকলৰ এটেণ্ডেঞ্চসকলো নিশ্চিতভাৱে আছিল বা তাত নিৰাপত্তাৰক্ষী আছিল নাৰ্ছ চিকিৎসকসকলো আছিল কিন্তু এটা প্ৰকাণ্ড হাতী এনেধৰণে যদি চিকিৎসালয়ত প্ৰৱেশ কৰে নিশ্চিতভাৱে তেওঁলোকে ভয় খাইছে আৰু সেইবাবে তেওঁলোকে হয়তো সেই স্থানৰ পৰা আঁতৰি গৈছে হাতীটো কেনেধৰণে ওলাই গ'ল সেয়া জানিব পৰা নাই কিন্তু এটা ভাইৰেল ভিডিঅ'ই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু আমোদো যোগাইছে ইফালে নুমলীগড়ত